Hello students. Class 9 supplementary reader A house is not a home নামৰ লেসনটোৰ অসমীয়া অনুবাদখিনি আলোচনা কৰিম। তোমালোকে ভিডিঅটো শেষলৈকে চাবা। এই লেসনটোত লিখকে নিজেই নিজৰ এক্সপেৰিয়েন্সৰ কথা কৈছে। প্ৰথমে যিখিনি ৰেড কালাৰৰ দিয়া আছে এইখিনি আমি চাওঁ। ইয়াৰ ভিতৰত যিখিনি দিয়া আছে The story reflects the challenges of being a teenager. মানে এই গল্পটোৱে এজন টিনেজাৰৰ বা এই আসলতে টিনেজাৰ বুলি ক'লে 13 পৰা 19 ইয়াৰ্ছ মানে 13 পৰা 19 বছৰ বয়সৰ ল'ৰা ছোৱালীসকলৰ কথা কোৱা হয়। গতিকে এইখিনি বয়সৰ এজন মানুহৰ বা এজন ল'ৰাৰ জীৱনত যিখিনি চেলেঞ্জেছ আহে সেই চেলেঞ্জেছখিনি এণ্ড দ্য প্ৰব্লেমছ অফ গ্ৰোয়িং আপ আৰু ডাঙৰ দীঘল হোৱাৰ যিখিনি সমস্যা এই কথাখিনি ইয়াতে ৰিফ্লেক্ট কৰিছে মানে প্ৰতিফলিত কৰিছে। হাউ ডাজ দ্য অথৰ অভাৰকাম হিজ প্ৰব্লেমছ মানে লিখকে তেওঁৰ সমস্যাবোৰৰ পৰা কেনেকৈ হাত সাৰি আহিছিলে। এতিয়া লেচনলৈ আহোঁ। মাই ফাৰ্ষ্ট ইয়াৰ অফ হাই স্কুল ফেল্ড অকৱাৰ্ড। অথৰে কৈছে যে হাইস্কুলৰ প্ৰথম বছৰটো মোৰ বাবে একেবাৰে বেয়া আছিলে। আফটাৰ লিভিং জুনিয়ৰ হাই at the head of my class with all the seniority the upper grade levels could afford me. কৈছে যে আফটাৰ লিভিং জুনিয়ৰ হাই মানে সেই জুনিয়ৰ হাই স্কুলটো মানে হাই স্কুল ইয়াতে জুনিয়ৰ হাই বুলি এম ই স্কুলৰ কথা কোৱা হৈছে। মানে সেই এম ই স্কুলৰ কথা কৈছে। এম ই স্কুলত দ্য হেড অফ মাই ক্লাছ উইথ অল দ্য চিনিয়ৰিটি মানে স্কুলৰ ভিতৰত বা তেওঁলোকৰ জ্যেষ্ঠসকলৰ লগত তেওঁলোকে স্কুলৰ মুৰব্বী আছিলে। আপাৰ গ্ৰেড মানে সেইখন স্কুলৰ তেওঁলোকে ডাঙৰ একেবাৰে আপাৰ গ্ৰেডত আছিলে। লেভেলছ কুড এফৰ্ড মি আৰু নতুন স্কুলত মানে সেইটোৱে তেওঁলোকে খাপ খুৱাব পাৰিব। ইট ফেল্ড ষ্টেঞ্জ ষ্টাৰ্টিং অভাৰ এজ এ ফ্ৰেছমেন আৰু এইটো কি হ'ব ইট ফেল্ড ষ্ট্ৰেঞ্জ এইটো আচৰিত আছিলে ষ্টাৰ্টিং অভাৰ এজ এ ফ্ৰেছমেন আৰু এজন নতুন মানুহ হিচাপে এইটো আৰম্ভ কৰাটো এটা অচিনাকি মানুহৰ লগত মানে নতুনকৈ আৰম্ভ হোৱাটো এইটো অলপ আচৰিত ধৰণৰ আছিলে। দ্য স্কুল ৱাজ টুৱাইচ এজ বিগ এজ মাই অল্ড স্কুল আৰু নতুন স্কুলটো মোৰ পুৰণা স্কুলতকৈ দুগুণ ডাঙৰ আছিলে। এণ্ড টু মেক মেটাৰ্ছ ৱৰ্ছ মাই ক্লজেষ্ট ফ্ৰেণ্ডছ উইৰ চেণ্ট টু এ ডিফাৰেণ্ট হাই স্কুল আই ফেল্ট ভেৰি আইচলেটেড আৰু কৈছে যে মোৰ নতুন স্কুলত মোৰ সেই পুৰণা বন্ধুবোৰ নাছিলে আৰু এইটোৰ কাৰণে মোৰ বেয়া লাগিছিলে কিয়নো মোৰ একেবাৰে ক্লজেষ্ট ফ্ৰেণ্ড যিবিলাক আছে মোৰ যিবিলাক অন্তৰংগ বন্ধু আছিলে সেই বন্ধুবিলাক বেলেগ বেলেগ হাইস্কুলত গুচি গৈছিলে আৰু যাৰ কাৰণে মই বৰ অকলশৰীয়া অনুভৱ কৰিছিলোঁ। আই মিছড মাই অল্ড টিচাৰ্ছ ছ' মাছ ডেট আই উড গ' বেক এণ্ড ভিজিট দেম মই মোৰ পুৰণা স্কুলৰ শিক্ষকসকলক বৰকৈ মিছ কৰিছিলোঁ মনত পেলাইছিলোঁ যদি আৰু মই তাতে যাব ডেট আই উড গ' যাতে মই তাতে যাব পাৰিলোঁ হয় বা মই গৈছিলোঁ এণ্ড ভিজিট দেম আৰু সিহঁতক লগ কৰিব বিচাৰিছিলোঁ। দে উড এনকাৰেজ মি টু গেট ইনভলভড ইন স্কুল এক্টিভিটিজ ছ' ডেট আই কুড মিট নিউ পিপুল আৰু মই যেতিয়া সেই পুৰণা স্কুলৰ শিক্ষকৰ লগত লগ কৰিব গৈছিলোঁ সিহঁতে মোক এনকাৰেজ কৰিছিলে উৎসাহ দিছিলে যাতে নতুন স্কুলত মই বিভিন্ন কাম কাজৰ লগত জড়িত হওঁ আৰু নতুন মানুহৰ লগত মই চিনাকি হ'ব পাৰিম। দে টল্ড মি ডেট in time I would adjust and probably end up loving my new school more than I had my old one আৰু সিহঁতে মোক কৈছিলে কি যে মই যেতিয়া নতুন স্কুলত নতুন বন্ধু পাম তেতিয়া মই পুৰণা স্কুলক চাগে মই পাহৰি যাম আৰু সেই তেওঁলোকক ভাল পোৱাটো মানে নতুন মানে পুৰণা স্কুলতকৈ নতুন স্কুলক মই বেছিকৈ ভাল পাম। They made me promise that when that happened, I would still come by and visit them from time to time. আৰু যদি তেনেকুৱা হয় তাৰমানে মই যদি পুৰণা স্কুলতকৈ নতুন স্কুলক বেছিকৈ ভাল পাব আৰম্ভ কৰোঁ সিহঁতৰ মতে যাতে মই প্ৰতিজ্ঞা কৰোঁ যে মই নতুন স্কুলক যদিও বৰকৈ ভাল পাওঁ তথাপিও তেওঁলোকক যাতে মই সময়ে সময়ে লগ কৰিব যাওঁ। I understood the psychology in what they were saying. মই বুজি পাইছিলোঁ সিহঁতৰ যিটো ক'ব বিচাৰিছিলে বা সিহঁতৰ যিটো মনোভাৱ আছিলে সেইটো মই বুজি পাইছিলোঁ বাট আই টুক চাম কমফৰ্ট ইন
ইট nonetheless আৰু মই ইয়াৰ উপৰিও মানে যদিও মই বুজি পাইছিলোঁ তথাপিও মই অলপ কমফৰ্ট ফিল কৰিছিলোঁ মই অলপ আৰাম অনুভৱ কৰিছিলোঁ ওৱান ছানডে আফটাৰনুন এদিনাখন দেওবাৰে আবেলি নট লং আফটাৰ আই হেড ষ্টাৰ্টেড হাই স্কুল আৰু এইটো হাই স্কুল আৰম্ভ হোৱাৰ বেছি দিন পাছৰ কথা নহয় আই ৱাজ ছিটিং এট হোম এট আৱাৰ ডাইনিং ৰুম টেবুল ডুইং হোমৱৰ্ক আৰু মই মোৰ ডাইনিং টেবুলৰ বহি মই মানে স্কুলৰ বা হোমৱৰ্ক কৰি আছিলোঁ ইট ৱাজ এ কোল্ড এণ্ড উইণ্ডি ফল ডে আৰু এইটো কি আছিলে ঠাণ্ডা আৰু মানে বতাহ বলি আছিলে গোটেই দিনটোত তেনেকুৱা এটা দিন আছিলে মানে ঠাণ্ডাৰ দিন আছিলে এণ্ড উই হেড এ ফায়াৰ গোয়িং ইন আৱাৰ ফায়াৰ প্লেচ আৰু আমাৰ জুইশালত জুই জ্বলি আছিলে এজ ইউজুৱেল মাই ৰেড টাবি কেট ৱাজ লাইং অন টপ অফ অল মাই পেপাৰ্ছ আৰু এজ ইউজুৱেল মানে সাধাৰণতে মানে সদায় যেনেকুৱা হৈ থাকে মোৰ ৰঙা নোম থকা মোৰ মেকুৰীটোৱে মোৰ সকলোখিনি মানে টেবুলৰ ওপৰত সকলোখিনি যিখিনি কাগজ পাতি আছিলে তাৰ ওপৰত বহি আছিলে প'ৰিং লাউডলি আৰু জোৰকৈ মিয়াও মিয়াও কৰি আছিলে এণ্ড অকাজনেলি আৰু মাজে মাজে চুৱেটিং এট মাই পেন ফৰ এণ্টাৰটেইনমেণ্ট চেক আৰু কি কৰি আছিলে মাজে মাজে মোৰ কলমত মই যি লিখি আছিলোঁ মোৰ কলমত মাজে মাজে লৰচৰ কৰাই দি তেওঁ এটা আনন্দ অনুভৱ কৰিছিলে শ্বি ৱাজ নেভাৰ ফাৰ ফ্ৰম মি আৰু তাই কেতিয়াও মোৰ পৰা দূৰত থকা নাছিলে আই হেড ৰেস্কিউড হাৰ হুৱেন শ্বি ৱাজ এ কিটেন মই তাইক উদ্ধাৰ কৰিছিলোঁ যেতিয়া তাই এটা পোৱালি আছিলে মানে সৰু মেকুৰীৰ পোৱালি আছিলে এণ্ড চামহাউ শ্বি নিউ ডেট আই ৱাজ দ্য ওৱান ৰেছপনচিবল ফৰ গিভিং হাৰ দ্য গুড লাইফ আৰু তাই কেনেবাকৈ গম পাইছিলে যে মই তাইক এটা নতুন বা এটা ভাল জীৱন দান কৰা এজন ব্যক্তি আছিলোঁ মানে এজন দায়বদ্ধ ব্যক্তি আছিলোঁ মানে তেওঁক এটা সুন্দৰ জীৱন দান কৰাৰ বাবে মাই মাদাৰ কেপ্ট ষ্টকিং দ্য ফায়াৰ টু কিপ দ্য হাউচ নাইচ এণ্ড ৱাৰ্ম মোৰ মাকে জুইশালত ষ্টকিং বা ইন্ধন যোগাই আছিলে মানে ৰুমটো ভাল আৰু গৰম ৰখাৰ কাৰণে ছাডেনলি হঠাৎ আই স্মেল্ড ছামথিং ষ্টেঞ্জ মই কিবা আচৰিত ধৰণৰ গোন্ধ পাইছিলোঁ এণ্ড দেন আই নটিছড ইট তেতিয়া মই এইটো লক্ষ্য কৰিব পাৰিছিলোঁ স্ম'ক প'ৰিং ইন থ্ৰ দ্য চিমছ অফ দ্য চিলিং আৰু চিলিঙৰ ফাকে ফাকে এই ধোঁৱাবিলাক ওলাই আহিছিলে দ্য স্ম'ক বিগেন টু ফিল দ্য ৰুম চ' কুইকলি ডেট উই কুড বেয়াৰলি চি আৰু সেই ধোঁৱা গোটেই ৰুমটো ভৰি পৰিছিলে আমি এইটো ভালকৈ চাব পাৰিছিলোঁ গ্ৰুপিং আৱাৰ ৱে টু দ্য ফ্ৰণ্ট ড'ৰ উই অল ৰেন আউট ইনটু দ্য ফ্ৰণ্ট ইয়াৰ আৰু আমি সন্মুখৰ দুৱাৰেদি সকলোৱে দৌৰি বাহিৰলৈ ওলাই আহিছিলোঁ বাই দ্য টাইম উই মেড আৱাৰ ৱে আউটছাইড আৰু উপযুক্ত সময়ত আমি ঘৰৰ বাহিৰত সকলোৱে ওলাই আহিছিলোঁ দ্য হোল ৰুফ ৱাজ ইনগাল্ফড ইন ফ্লেমছ এণ্ড ইট ৱাজ স্প্ৰেডিং কুইকলি আৰু গোটেই ৰুমটো ধোঁৱাৰে ধোঁৱাৰে ভৰি পৰিছিলে মানে জুইৰ ধোঁৱা যিটো সেইটোৰে ভৰি পৰিছিলে আৰু এইটো অতি সোনকালে বিয়পি পৰিছিলে আই ৰেন টু দ্য নেইবাৰ্ছ টু কল দ্য ফায়াৰ ডিপাৰ্টমেণ্ট মই ওচৰ চুবুৰীয়া ঘৰত গৈছিলোঁ মানে এই জুই নুমুৱা বিভাগক খবৰ দিয়াৰ কাৰণে হোৱাইল আই ৱাটছ মাই মাদাৰ ৰান বেক ইনটু দ্য হাউচ তেতিয়া মই দেখা পাইছিলোঁ কি মোৰ মাকে ঘৰৰ ভিতৰত আকৌ দৌৰি গৈ আছে মাই মাদাৰ দেন ৰেন আউট অফ দ্য হাউচ কেৰিং এ স্মল মেটেল বক্স ফুল অফ ইম্পৰ্টেণ্ট ডকুমেণ্টছ যেতিয়া মোৰ মাকে ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিছিলে এটা ধাতুৰ এটা বাকচ লৈ আৰু য'ত কি আছিলে কিছুমান গুৰুত্বপূৰ্ণ নথি পত্ৰ আছিলে She dropped the case on the lawn and in a crazed state ran back into the house আৰু তাই সেই বাকচটো ঘাঁহনিৰ ওপৰত ৰাখি থৈ পাগলৰ দৰে আকৌ ঘৰৰ ভিতৰত দৌৰি গৈছিলে I knew what she was after মই জানিছিলোঁ যে তাই কিহৰ কাৰণে আকৌ দৌৰি গৈ আছে My father had died when I was young. যেতিয়া মই সৰু আছিলোঁ ডেকা আছিলোঁ তেতিয়া মোৰ দেউতাৰ মৃত্যু হৈছিলে and I was certain that আৰু মই নিশ্চিত আছিলোঁ যে she was not going to let his pictures
and letters go up in flames. আৰু মই এইটো নিশ্চিত আছিলোঁ যে তাই তেখেতৰ ফটো আৰু তেখেতৰ যিবিলাক চিঠি আছিলে সেইবিলাক জুইত পুৰি যাবলৈ দিবলৈ তাই বিচৰা নাছিলে. They were the only things that she had to remember him. আৰু সেইবিলাক বস্তুৱে একমাত্ৰ উপায় আছিলে তাই মোৰ দেউতাকক মনত ৰখাৰ কাৰণে. Still I screamed at her. তথাপিও মই তাইৰ পিনে চিঞৰিছিলোঁ, মম নো মম বা মা তুমি নাযাবা এনেকৈ কৈছিলে. I was about to run after her when I felt a large hand hold me back. যেতিয়া মই ভাবিছিলোঁ যে মানে মই তেওঁৰ পিছে দৌৰিবলৈ আৰম্ভ কৰিছিলোঁ সেইটো সময়ত মোক পাছফালৰ পৰা কোনোবাই মোৰ হাতত টানি ধৰিছিলে. It was a fireman. আৰু এইটো আছিলে এজন জুই নুমুৱা মানুহ. I had not even noticed that the street had already filled with the fire trucks. মই এইটো লক্ষ্য কৰা নাছিলোঁ যে ৰাস্তাটো জুই নুমুৱা ট্ৰাকেৰে ভৰি পৰিছিলে. I was trying to free myself from his grasp, yelling. মই তেওঁৰ হাতৰ পৰা মুক্তি কৰিবলৈ বা মোৰ হাতখন এৰুৱাবলৈ মই চেষ্টা কৰিছিলোঁ. yelling আৰু মই চিঞৰিছিলোঁ, you don't understand. আপুনি বুজি নাপায় নেকি? My mother is in there. মোৰ মা তাতে আছে. আপুনি এইটো বুজি নাপায় নেকি? এনেকৈ মই চিঞৰি আছিলোঁ. He held on to me while other firefighters ran into the house. তেওঁ মোক তেতিয়ালৈকে ধৰি ৰাখিছিলে যেতিয়া অন্য জুই নুমুৱা মানুহ সেই ঘৰটোৰ ভিতৰত সোমাইছিলে. He knew that I was not acting very logically. তেওঁ জানিছিলে যে মই যিখিনি কৰি আছোঁ এইখিনি কোনো যুক্তিযুক্ততা নাছিলে. মানে মই যে পাগলৰ দৰে মোৰ মাৰ পিছে পিছে দৌৰি যাবলৈ বিচাৰিছিলোঁ এইটো কি নাছিলে, এইটো আচলতে সঠিক নাছিলে. And that if he were to let go, I had run. He was right. যদি তেওঁ মোক এৰি দিলে হয় তেতিয়াহ'লে মই দৌৰি মোৰ মাৰ পিছে পিছে গ'লো হয়. গতিকে তেওঁ মানে মই যদি তাতে যাওঁ তেতিয়াহ'লে মোৰো ক্ষতি হ'ব. গতিকে তেখেতে শুদ্ধ আছিলে. It is all right. They will get her, he said. তেওঁ এনেকৈ কৈছিলে যে এইটো সকলো ঠিক হৈ যাব, সিহঁতে তাইক উদ্ধাৰ কৰিব. He wrapped a blanket around me and set me down in our car. তেওঁ মোক এটা কম্বলেৰে মেৰুৱাই দিছিলে আৰু আমাৰ গাড়ীত বহুৱাই দিছিলে. Soon after that, তাৰ পিছত a fireman emerged from our house with my mom in tow. আৰু তাৰ পিছতে এজন জুই নুমুৱা ব্যক্তিয়ে মোৰ মাকৰ লগে লগে বাহিৰলৈ ওলাই আহিছিলে. He quickly took her over to the truck and put an oxygen mask on her. আৰু তেওঁ ততালিকে তাইক ট্ৰাকত বহুৱাই দিছিলে আৰু তাইক এখন অক্সিজেন মাস্ক মুখা এখন দিছিলে. I ran over and hugged her. মই দৌৰি গৈছিলোঁ আৰু তাইক সাৱটি ধৰিছিলোঁ. All those times I ever argued with her and hated her vanished at the thought of losing her. মই গোটেই সময় তাইৰ লগত তৰ্কাতৰ্কি কৰিছিলোঁ তাইক হেৰুৱাৰ বাবে, মানে তাইক যদি মই হেৰুৱাই পেলাওঁ মোৰ দেউতাৰ দৰে সেইটো ভাবি মই তাইক ঘৃণা কৰিছিলোঁ আৰু তাইৰ লগত তৰ্ক কৰিছিলোঁ. She is going to be okay, said the fireman. তেতিয়া ফায়াৰমেনজনে কৈছিলে যে তাই ঠিক হৈ যাব. She just inhaled a little smoke. তাই মাত্ৰ অলপ মানে ধোঁৱা ইনহেল কৰিছে, মানে উশাহত লৈছে. And then he ran back to fight the fire. আৰু তাৰপিছত তেওঁ জুইখিনি নুমুৱাবলৈ দৌৰি গৈছিলে. While my mother and I sat there dazed. তেতিয়া মই আৰু মোৰ মাকে তাতে হতভম্ব হৈ বহি আছিলোঁ. I remember watching my house burn down and thinking that there was nothing I could do about it. আৰু মই বহি দেখি আছিলোঁ যে মোৰ ঘৰটো পুৰি গৈ আছে আৰু এইটো ভাবি আছিলোঁ যে মই একো কৰিব নোৱাৰোঁ. 5 hours later, the fire was finally out. 4 ঘণ্টাৰ পিছত জুইটো নুমাইছিলে
আৱাৰ হাউচ ৱাজ অলমষ্ট কমপ্লিটলি বাৰ্ন ডাউন আৰু আমাৰ ঘৰটো প্ৰায় পুৰি শেষ হৈছিলে বাট দেন ইট ষ্ট্ৰাক মি তাৰপিছত এইটোৱে মোক আঘাত কৰিছিলে আই হেড নট চিন মাই কেট মই মোৰ মেকুৰীটো বিচাৰি পোৱা নাছিলোঁ হুৱেৰ ৱাজ মাই কেট মোৰ মেকুৰীটো ক'ত আছিলে মাছ টু মাই হৰৰ এইটো মোৰ বাবে এটা বৰ ভয়ানক আছিলে আই ৰিয়েলাইজ ডেট মই অনুভৱ কৰিছিলোঁ যে শ্বি ৱাজ ন' হুৱেৰ টু বি ফাউণ্ড তাইক আৰু ক'তো বিচাৰি পোৱা নাযাব দেন অল এট ওৱান্স ইট হিট মি এই সকলোখিনিয়ে মোক আঘাত কৰিছে কি দ্য নিউ স্কুল নতুন বিদ্যালয় দ্য ফায়াৰ জুই মাই কেট মোৰ মেকুৰী এই সকলোকেইটা বস্তুৱে মোক আৰু কষ্ট দিছিলে আই ব্ৰক ডাউন ইন টিয়াৰ্ছ এণ্ড ক্ৰাইড আৰু মই ভাঙি পৰিছিলোঁ চকুলো নিগৰি আহিছিলে আৰু মই কান্দিছিলোঁ আই ৱাজ ছাফাৰিং লছ আৰু মই লোকচান অনুভৱ কৰিছিলোঁ এ বিগ টাইম বহু সময় দ্য ফায়াৰমেন উড নট লেট আছ গ' বেক ইন টু দ্য হাউচ ডেট নাইট আৰু সেই ফায়াৰমেনবিলাকে আমাক সেইটো ৰাতি আমাক ঘৰত সোমাব দিয়া নাছিলে ইট ৱাজ ষ্টিল টু ডেঞ্জাৰাছ আৰু সেইটো সময়তো মানে এইটো বৰ ভয়ানক আছিলে ডেড অৰ এলাইভ এইটো কি আছিলে জীৱন আৰু মৃত্যু এনেকুৱা এটা অৱস্থা আছিলে আই কুড নট ইমেজিন লিভিং উইদাউট নয়িং এবাউট মাই কেট আৰু মই তাৰ পৰা আঁতৰি যোৱাটো মই কল্পনা কৰিব পৰা নাছিলোঁ মোৰ মেকুৰীটোৰ খবৰ নোলোৱাকৈ বা নোপোৱালৈকে ৰিগাৰ্ডলেছ তথাপিও তাৰ পিছতো আই হেড টু গ' এইবোৰৰ উপৰিও মানে মোৰ যাবলগীয়া হৈছিলে উই পাইল্ড ইন টু দ্য কাৰ উইথ জাষ্ট দ্য ক্লথছ অন আৱাৰ বেকছ এণ্ড এ ফিউ অফ দ্য ফায়াৰমেনছ ব্লেংকেটছ এণ্ড মেড আৱাৰ ৱে টু মাই গ্ৰেণ্ড পেৰেণ্টছ হাউচ টু স্পেণ্ড দ্য নাইট আৰু সেইদিনা কি আছিলে মানে আমি যাব লগা হৈছিলে আমাৰ ওচৰত একো নাছিলে আৰু জাষ্ট যিখিনি কাপোৰ আমি পৰিধান কৰি আছিলোঁ সেইখিনি কাপোৰ পিন্ধি আৰু ফায়াৰমেনবিলাকে কিছুমান কম্বল দিছিলে সেইখিনি লৈ আমি আমাৰ গ্ৰেণ্ড পেৰেণ্টছৰ বা ককা আইতাৰ ঘৰত আমি সেই ৰাতিটো কটাবলৈ আমি ৰাওনা হৈছিলোঁ বা যাবলগীয়া হৈছিলে দ্য নেক্সট ডে পিছৰ দিনা মনডে সেইদিনা সোমবাৰ আছিলে আই ৱেণ্ট টু স্কুল মই স্কুললৈ গৈছিলোঁ হুৱেন দ্য ফায়াৰ ব্ৰক আউট যেতিয়া জুই জ্বলি আছিলে আই ৱাজ ষ্টিল ৱেৰিং দ্য ড্ৰেছ আই হেড অন টু চাৰ্চ ডেট মৰ্ণিং বাই আই হেড ন' শ্ব'জ মানে যিটো সময়ত জুই জ্বলি আছিলে সেইটো সময়ত মই যিটো কাপোৰ পৰিধান কৰি আছিলোঁ সেই কাপোৰটো পিন্ধি মোৰ স্কুলত যাবলগীয়া হৈছিলে আৰু যিটো পিন্ধি মই চাৰ্চত গৈছিলোঁ গীৰ্জাত গৈছিলোঁ সেইদিনা ৰাতিপুৱা আৰু মোৰ কোনো জোতা নাছিলে আই হেড কিকড অফ দেম হুৱেন আই ৱাজ ডুইং মাই হোমৱৰ্ক যেতিয়া মই হোমৱৰ্ক কৰিছিলোঁ তেতিয়া মই সেইবিলাক মানে খুলি পেলাইছিলোঁ খুলি মানে ল'ৰাবোৰে কেনেকৈ খুলি মানে দলিয়াই দিয়ে তেনেকৈ দিছিলোঁ গতিকে মোৰ জোতা নাছিলে কেৱল কাপোৰখিনি পিন্ধি মই ঘৰৰ পৰা ওলাই আহিছিলোঁ দে বিকেম য়েট এনাডাৰ কেজুৱেলিটি অফ দ্য ফায়াৰ মানে সেই জোতাবিলাকো মানে জুইৰ ইন্ধন হিচাপে সেইবিলাক জ্বলি গৈছিলে মানে ঘৰৰ অন্য বস্তুৰ লগতে মোৰ জোতাযোৰো এটা জ্বলি যোৱাৰ এটা ইন্ধন আছিলে চ' আই হেড টু বৰ' চাম টেনিছ শ্ব'জ ফ্ৰম মাই আণ্ট গতিকে মই মোৰ খুৰীৰ পৰা টেনিছ জোতা মোৰ ধাৰত ল'বলগীয়া হৈছিল হোৱাই কুড নট আই জাষ্ট ষ্টে হোম ফ্ৰম স্কুল মানে মই কিয় মানে সেইদিনা স্কুলত নোযোৱাকৈ ঘৰত থাকিব নোৱাৰোঁ এনেকৈ কুৱেশ্যন কৰিছে মাই মাদাৰ উড নট হিয়াৰ অফ ইট মোৰ মাকে এইটো শুনিব নিবিচাৰে যে মই স্কুল নোযোৱাকৈ ঘৰত বহি থাকোঁ বাট আই ৱাজ টোটেলি এম্বেৰেছড বাই এভৰিথিং মানে মই এই সকলোবিলাকৰ প্ৰতি মই এম্বেৰেছড হৈছিলোঁ মানে এই সকলোবিলাক মানে মোৰ ঘৰ পুৰি যোৱা মেকুৰী বা স্কুলত যাব লাগে কাপোৰ নাই জোতা নাই এই সকলোবিলাক বস্তু লৈ মই একেবাৰে এম্বেৰেছড হৈ পৰিছিলোঁ দ্য ক্লথছ আই ৱাজ ৱেৰিং লুকড ৱেৰ্ড মই যিবিলাক কাপোৰ পিন্ধি আছিলোঁ সেইবিলাক কাপোৰ একেবাৰে বেয়া আছিলে ৱেৰ্ড আছিলে আই হেড ন' বুকছ মোৰ কোনো কিতাপ নাছিলে অৰ কোনো হোমৱৰ্কো কৰা নাছিলে চবতো শেষেই হৈ গ'ল গতিকে কোনো হোমৱৰ্ক নাই কোনো কিতাপ নাই এণ্ড মাই
বেগ ৱাজ গন আৰু মোৰ কিতাপ লৈ যোৱা বেগটো শেষ হৈ গৈছিলে। আই হেড মাই লাইফ ইন ডেট বেকপেক, মোৰ সেই বেকপেকত মোৰ গোটেই জীৱন আছিলে। দ্য মোৰ আই ট্ৰাই টু ফিট ইন, মই যিমানেই ফিট হ'ব বিচাৰিছিলোঁ, দ্য ৱৰ্ছ ইট গট, আৰু এইটো সিমানেই বেয়া হৈ গৈছিলে। ৱাজ আই ডেষ্টিন টু বি এন আউটকাষ্ট এণ্ড এ গিক অল মাই লাইফ, আৰু এই কৈছে যে ৱাজ আই ডেষ্টিনড, মই মোৰ জীৱনটো এনেকুৱাকৈ আউটকাষ্ট এণ্ড মানে একেবাৰে এণ্ড এ গিক মানে বুজালে আচলতে সমাজৰ পৰা মানে সমাজত মিলিব নোৱাৰা বা তেওঁৰ ভাগ্য সদায় বেয়া থকা এনেকুৱা বুজাইছে। যে মানে মোৰ জীৱনটো এনেকুৱাই আছিল নেকি, যে মোৰ কষ্ট আৰু মোৰ দুখ যন্ত্ৰণা বা সমাজত মিলিব নোৱাৰা এনেকুৱা অৱস্থাত মোৰ জীৱনটো গৈ আছে নেকি। ডেট ইজ হোৱাট ইট ফেল লাইক, আৰু এইটো তেনেকুৱা অনুভৱ হৈছিলে। আই ডিড নট ৱান্ট টু গ্ৰ' আপ, মই ডাঙৰ হ'ব বিচৰা নাছিলোঁ। চেঞ্জ অৰ হেভ টু হেণ্ডেল লাইফ ইফ ইট ৱাজ গোয়িং টু বি দিছ ৱে, যদি এনেকৈ মোৰ জীৱনটো আগবাঢ়ি যাবলগীয়া হয় তেতিয়াহ'লে মই ডাঙৰ হ'ব নিবিচাৰোঁ, মই পৰিৱৰ্তন হ'ব নিবিচাৰোঁ, আৰু মোৰ জীৱনটো মই এনেকৈ হেণ্ডেল কৰিব নিবিচাৰোঁ। আই জাষ্ট ৱান্টেড টু কাৰ্ল আপ এণ্ড ডাই, মই এইটো ত্যাগ কৰিব বিচাৰোঁ আৰু মই মৰিব বিচাৰোঁ, মানে মই পাক মাৰি মই মৰিব বিচাৰিছোঁ, মানে তৎক্ষণাত মই মৰিব বিচাৰোঁ, এনেকৈ কৈছে। আই ৱাকড এৰাউণ্ড দ্য স্কুল লাইক এ জম্বি, মই এটা জম্বিৰ দৰে বা জিন্দা লাছৰ দৰে মই স্কুলৰ চাৰিওফালে ঘূৰা ফুৰা কৰিছিলোঁ। এভৰিথিং ফেল্ট চাৰিয়েল, সকলো যেন অবাস্তৱ যেন অনুভৱ হৈছিল। এণ্ড আই ৱাজ নট চিয়'ৰ হোৱাট ৱাজ গোয়িং টু হেপেন, আৰু মই এইটো নিশ্চিত হোৱা নাছিলোঁ যে এইটো কি হ'বলৈ গৈ আছে। অল দ্য ছিকিউৰিটি আই হেড ন'ন, মই যিবিলাক মোৰ পৰিচিত সকলোবিলাক ছিকিউৰিটি গাৰ্ড, ফ্ৰম মাই অল্ড স্কুল, মোৰ পুৰণা স্কুলৰ, মাই ফ্ৰেণ্ডছ, মাই হাউচ এণ্ড মাই কেট হেড অল বিন ৰিপ্ড এৱে, মানে মোৰ বন্ধু, মোৰ ঘৰ, মোৰ মেকুৰী, মোৰ সেই পুৰণা স্কুল বা পুৰণা স্কুলৰ যিবিলাক চকীদাৰ বা গাৰ্ড বা ছিকিউৰিটি আছিলে, সেই সকলোবিলাক বস্তু মোৰ পৰা আঁতৰাই লৈ যোৱা হ'ল। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিলৈকে আজি থাকক। তাৰপিছত ছেকেণ্ড পাৰ্টটো ইয়াৰ পিছত তোমালোকে পাবা। এইখিনি হোৱাৰ পিছত ছেকেণ্ড পাৰ্টটো তোমালোকে চাই ল'বা। থেংক ইউ।